গাজা স্ট্রিপৰ সৰ্ববৃহৎ হস্পিটেল আল সিফা হস্পিটেলত অৱশেষত টানেল উদ্ধাৰ কৰিলে IDF বিগত সময়ছোৱাত IDF যেনেদৰে দাবী কৰি আহিছিল যে এই হস্পিটেলখনৰ তলতেই হামাছৰ বৃহৎ ঘাটি আছে বা হামাছৰ কুৰংগ আছে অৱশেষত সেই দাবী সত্য প্ৰমাণিত হোৱা বুলি পুনৰবাৰ উল্লেখ কৰিলে IDF ইজৰাইল ডিফেন্স ফৰ্চে 55 মিটাৰ দৈৰ্ঘ্যৰ এটা বৃহৎ টানেল উদ্ঘাটন কৰিছে IDF এটা অত্যন্ত সুরক্ষিত টানেল এই টানেলটোৰ পৰা শত্ৰুপক্ষক প্ৰতিহত কৰাৰ বাবে বিভিন্ন ধৰণৰ পদক্ষেপ গ্ৰহণ কৰিছিল হামাস সন্ত্ৰাসবাদী এই টানেলটোৰ প্ৰৱেশপথত বিশেষ সুৰক্ষামূলক ব্যৱস্থা গ্ৰহণ কৰা হৈছিল বিশেষকৈ ব্লাষ্ট প্ৰুফ দুৱাৰমুখ আছিল তাত আৰু বিশেষ ছিদ্ৰ তাত ৰাখি থোৱা হৈছিল যাতে সেই ছিদ্ৰসমূহৰ পৰাই IDFক গুলিয়াই প্ৰতিহত কৰিব পাৰে গতিকে এনেকুৱা ধৰণৰ এটা সুৰংগ উদ্ধাৰ কৰিছে আৰু যিটো সুৰংগত বিভিন্ন অস্ত্ৰ ভাণ্ডাৰো উদ্ধাৰ কৰাৰ কথা দাবী কৰিছে IDFএ আৰু দাবী কৰাই নহয় এই ভিডিঅ' ইতিমধ্যে ৰাজহুৱা কৰিছে IDFএ এই পৰ্যন্ত যুদ্ধৰ ডেৰ মাহ হ'ল যুদ্ধৰ 45 দিন হ'ল এই 45টা দিনত এই ডেৰ মাহত গাজা ষ্ট্ৰিপত 35টাৰো অধিক সুৰংগ ইতিমধ্যে উদ্ঘাটন কৰিছে আৱিষ্কাৰ কৰিছে IDFএ এই সুৰংগসমূহত এই টানেলসমূহত থাকিয়েই হামাস সন্ত্ৰাসবাদীয়ে যুদ্ধ চলাই গৈছিল ইজৰাইলৰ বিৰুদ্ধে এটা সামৰিক ঘাটিটো শেহতীয়াকৈ অভিযান চলাইছে যিটো সামৰিক ঘাটিত বহু অত্যাধুনিক যুদ্ধাস্ত্ৰ ইতিমধ্যে জব্দ কৰিছে IDFএ ৰকেট লাঞ্চাৰ জব্দ কৰিছে বিভিন্ন ধৰণৰ বিস্ফোৰক সামগ্ৰীও এই সামৰিক ঘাটিত উদ্ধাৰ কৰিছে IDFএ আৰু তাৰ মাজতে IDFএ মুকলি কৰিছে আন এটা ভিডিঅ' যিসকল পণবন্দী কৰি থকা হৈছে সেই পণবন্দী লোকসকলক লৈ যোৱাৰ দৃশ্য পুনৰ ভাইৰেল হৈছে বা মুকলি কৰিছে IDFএ হামাছ সন্ত্ৰাসবাদীয়ে হাস্পাতালৰ পৰা কেনেদৰে গোপন স্থানলৈ পলুৱাই লৈ গৈছে 241গৰাকীকৈ পণবন্দীক তাৰ কিছু ভিডিঅ' এই মুহূৰ্তত সন্মুখলৈ আহিছে ইফালে এই পণবন্দীসকলক যিসমূহ অট্টালিকাত ৰখাৰ সন্দেহ কৰা হৈছে বা যি তথ্য IDFএ লাভ কৰিছে সেই অট্টালিকাসমূহতো IDFএ আক্ৰমণ তথা অভিযান চলাই গৈছে ইপিনে জাবালিয়া যি বৃহৎ শৰণাৰ্থী শিবিৰ আছে জাবালিয়া শৰণাৰ্থী শিবিৰ য'ত ইয়াৰ পূৰ্বেও বহু আক্ৰমণৰ ঘটনা সংঘটিত হৈছে বহু লোকৰ প্ৰাণহানি হৈছে সেই জাবালিয়া বৃহৎ শৰণাৰ্থী শিবিৰত পুনৰ আক্ৰমণৰ ঘটনা সংঘটিত কৰিছে IDFএ আৰু ইপিনে বিশ্ব স্বাস্থ্য সংস্থাৰ এটা প্ৰতিনিধি দল তথা বিষয়ববীয়াই পৰিভ্ৰমণ কৰিলে আল সিফা হস্পিটেল যি আল সিফা হস্পিটেলৰ বৰ্তমানৰ পৰিস্থিতি দেখি শিহৰিত হৈ উঠিছে বিশ্ব স্বাস্থ্য সংস্থাৰ এই প্ৰতিনিধি দলটো ৰাষ্ট্ৰসংঘৰ নেতৃত্বত তেওঁলোকে পৰিদৰ্শন কৰিছে হস্পিটেলখন আৰু তাতেই ৰোগীসকলৰ যি অৱস্থা তেওঁলোকে প্ৰত্যক্ষ কৰিছে হামাছে যেনেদৰে ধ্বংস কৰিছে হস্পিটেলখন সেই দৃশ্য দেখি হতবাক হৈ পৰিছে আৰু যাৰ বাবে আন্তঃৰাষ্ট্ৰীয় যুদ্ধৰ সকলো আইন জলাঞ্জলি দিয়াৰ অভিযোগ আনিছে ইজৰাইলৰ বিৰুদ্ধে বিশ্ব স্বাস্থ্য সংস্থাই যুদ্ধৰ সকলো নীতি পৰিহাৰ কৰি অমানৱীয় কাৰ্যত লিপ্ত হোৱাৰ অভিযোগ ইজৰাইলৰ বিৰুদ্ধে আৰু যাৰ বাবে ধিক্কাৰ আৰু গঞ্জনাৰ সন্মুখীন হৈছে IDFএ